আজি আৰক্ষীয়ে মনোনত্তৰ পৰীক্ষাৰ বাবে জিএমচি এইচলৈ প্ৰেৰণ কৰিব গুৱাহাটীৰ জ্যোতিকুছিৰ ঘৰৰ ভিতৰত উদ্ধাৰ হোৱা বৃদ্ধাৰ কংকাল ঘটনাস্থলীত ফটাশিল আৰক্ষী উপস্থিত হৈছে যদিও এতিয়া উপস্থিত হোৱা নাই দণ্ডাধীশ পেঞ্চনৰ ধন নোপোৱাৰ ভয়ত পুত্ৰই লুকুৱাইছিল মাকৰ মৃত্যুৰ কথা মাতৃৰ পেঞ্চনৰ ধনেৰে চলিছিল পুত্ৰ জয়দীপ উল্লেখযোগ্য যে দেওবাৰে গুৱাহাটীৰ জ্যোতিকুছিৰ ঘৰৰ ভিতৰতে বিচনাত উদ্ধাৰ হৈছিল এগৰাকী বৃদ্ধাৰ কংকাল প্ৰায় 2-3 মাহ পূৰ্বে মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে মাতৃৰ লগতে পুত্ৰ একেলগে থাকে যদিও কোনো লোককে খবৰ দিয়া নাছিল অৱশেষত স্থানীয় লোকৰ সন্দেহ উপজাত খবৰ লোৱাৰ পিছতে ওলাল প্ৰকৃত তথ্য আৰক্ষীয়ে উদ্ধাৰ কৰে বৃদ্ধাগৰাকীৰ কংকাল বৃদ্ধাগৰাকীৰ পুত্ৰ মানসিকভাৱে অস্থিৰ বুলি জনাইছে চুবুৰীয়াই মৃত বৃদ্ধাগৰাকীৰ নাম হৈছে পূৰ্ণিমা দে দুবছৰ পূৰ্বে মৃত্যু হৈছিল পূৰ্ণিমা দেৰ স্বামীৰ আৰু পূৰ্ণিমা দেৰ স্বামীৰ মৃত্যু হোৱাৰ পিছত পূৰ্ণিমা দেই স্বামীৰ পেঞ্চন লাভ কৰি আছিল আৰু সেই পেঞ্চনেৰে পৰিয়ালটো চলি আছিল দুজনীয়া পৰিয়াল মাতৃ পুত্ৰ কিন্তু মাতৃৰ বিয়োগৰ পাছত এই খবৰটো লুকুৱাই ৰাখিছিল গোপনে ৰাখিছিল পুত্ৰই জয়দীপ দে নামৰ সেই পুত্ৰ বাতুল পুত্ৰই সমগ্ৰ ঘটনাক গাপ দি ৰাখিছিল আৰু বিভিন্ন নাটক ৰচনা কৰিছিল পুনৰ জি উঠিব বুলি তেওঁ শিৱৰ ওচৰত আৰাধনা কৰি আছিল ইত্যাদি বিভিন্ন ধৰণৰ কথা কৈছে কিন্তু আঁৰৰ কথাটো এই মুহূৰ্তত ফাদিল হৈছে যে পেঞ্চনৰ পৰা বঞ্চিত হোৱাৰ ভয়তে মাতৃৰ মৃত্যু লুকুৱাই ৰাখিছিল গোপনে ৰাখিছিল এই চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত উন্মোচিত হৈছে সমান্তৰালকৈ দণ্ডাধীশৰ উপস্থিতিত কংকাল লৈ অনা হ'ব মৰণোত্তৰ পৰীক্ষাৰ বাবে সেই আনুষ্ঠানিকতাৰ বাবে ইতিমধ্যে আৰক্ষীৰ দল আৰু উপস্থিত হৈছে পুৱাতে গৈ জ্যোতিকুছিৰ বাসগৃহত এতিয়া প্ৰশ্ন হৈছে অন্ধবিশ্বাসৰ বলি হৈছিল নেকি পুত্ৰ জয়দীপ দে কংকালৰ কাষতে উদ্ধাৰ হোৱা ফটো আৰু সামগ্ৰী উন্মোচন কৰিছে বহুকেইটা দিশ কংকালৰ মুখৰ সমীপত আছে ৰুটি হয়তো মাতৃয়ে জি উঠিব বুলি বিশ্বাস কৰি ওম নম শিৱাই 24 ঘণ্টাই জপ কৰিছিল পুত্ৰ জয়দীপে কংকালৰ মূৰৰ সোঁফালে আছে মহাদেৱৰ ফটো আনকি মৃতদেহৰ সৈতে একেলগে আছিল পুত্ৰ জয়দীপে এনে বহু চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে কি হৈছিলে একো হোৱা নাই নৰ্মেলি যেনেকুৱা হয় বেমাৰ আছিল বাচ কি হৈছিলো তাৰপিছত হয়তো তাৰপিছত কি হ'ব ৰাতিপুৱা শুই শুই থাকিব বাচ কি নাম মাৰ শ্ৰী পূৰ্ণিমা দেৱ অন্ধবিশ্বাস বুলিয়ে তো ভাবা যায় সি অন্ধবিশ্বাসতে আছে মাথাটো অলপ কি আছে নাজানো অকল ওরা দিনটো এই অং নম শিৱাই এনেকেই থাকে সেইটো সি এতিয়া ভিতৰত কি কৰিছে আমি তো নাজানো আমি এতিয়া মানে শুনি পেলাই ভাবি আছো কি জানি অন্ধবিশ্বাসেই হৈ আছে তাৰ যে মায়ে আকৌ আহিব দেউতাৰ লগত গৈছে এনেকৈ কৈ আছে কালি কৈ আছে দুয়ো একলগ হৈছে নহয় এনেকৈ কৈছে দুয়ো আছে তো একলগতেই আছে দুয়ো মাকে গ'ল আৰু এনেকৈ কৈ আছে পুলিচক কৈছে আমাৰ কি কৰিলে কিবাকৈ তেওঁৰ সম্পৰ্কীয় মানুহক ফোন কৰি পেলাই লৈ আহিলে বা মহাক আৰু মমায়েক আহিছে কোনোবা আহি তেওঁলোকেতো সোমাব নোৱাৰিলে গেটত তলা মাৰি থাকে খুলিও নিদিয়ে পুলিচত যায় মমায়েক আৰু কোনোবা কোনোবাই যাই জনাই থৈ আহিলে অহাৰ পিছত পুলিচ অহাৰ পিছত পুলিচেওতো সোমাব নোৱাৰে গেটত তলা মাৰা আছে সি খুলি নিদিয়ে তাৰপিছত চাইছে যে অৱস্থাটো তেনেকুৱাই মানুহজনী ঢুকাইছে কিমান দিন দেখা নাই বুলি ক'ব গ'লে অলপ টান হয় তথাপিও 6 মাহমানৰ আগৰ পৰাই তেওঁক আমি মাতো শুনা নাই আকৌ শুনা নাই আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালুৰ সৈতে আমি সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত উৎপল কেইবাটাও বিস্ফোৰক তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে আনকি মাতৃ জীয়াই উঠিব বুলি শিৱৰ আৰাধনা কৰিছিল শিৱৰ জপ কৰিছিল ইত্যাদি বিভিন্ন কথা এয়া নাটক কৰি আছিল নেকি আৰু মূল কথা হ'ল যে পেঞ্চনৰ ভয়তে মাতৃৰ মৃত্যু গোপনে ৰখাৰ এক বিস্ফোৰক তথ্যও এই মুহূৰ্তত সন্মুখলৈ আহিছে শেহতীয়া আৰু কি কি খবৰ আছে উৎপল হয় চাওক জয়ন্ত সেইটো এংগুলো আমিয়ে টানি আনিছিলোঁ আৰু এই মুহূৰ্তত উল্লেখ কৰিম যে যিগৰাকী আমি প্ৰত্যক্ষদৰ্শীৰ মন্তব্য লৈছিলোঁ যে আৰু ফটোখন যিহেতু আপুনি হয়তো দেখিছে যে তাত দেখিব যে ফটোখনৰ যদি চোৱা যায় সোঁফালে ভগৱান মহাদেৱৰ ফটো আছে আৰু যদি চোৱা যায় বাওঁফালে মুখৰ সমীপতে ৰুটি পৰি আছে আৰু সেই ৰুটিয়ে তেখেতে খুৱাই দিয়া বুলি উল্লেখ কৰা হৈছিলে যে স্থানীয় লোকেও সন্দেহ কৰিছে যে এনেধৰণৰ খাদ্য দি হয়তো তেখেতসকলে জীয়াই উঠিব বুলি এটা তেখেতৰ হয়তো মনত বিশ্বাস আছিলে আৰু তেখেতে 24 ঘণ্টা সময়ে ওম নম শিৱাই যদি ৰাজপথেৰে কোনো লোকে এই তেখেতসকলৰ খবৰ ল'বলৈ বাসগৃহত প্ৰৱেশ কৰে
করে তেতিয়া হলে কয় যে মাতি নিব আইছ নাকি ওম নম শিবই প্রতিটা কথা কয়ে ওম নম শিবই বলে কইছিলে আর কিছু সময় পূর্বে তেখেতর বন্ধু একালর ভতিঠর কিছু মন্তব্য লিছিল যে একেলগে এই যে পথছোয়া আছে এই পথছোয়াত মন্দিরের সমীপর পথছোয়াত খেলা খেলিছিল সেই বন্ধুজনের লগত সেই বন্ধুজনের মন্তব্য লৈছিল তেখেতে উল্লেখ করেছিল যে প্রাথমিক পর্যায়ে এই যে ধরনের মানসিক সন্তুলন ঠিকই থাকা বলে উল্লেখ করেছিলে আর পরবর্তী পর্যায়ে তেখেতে কাঠর দোকানত কাম করেছিল এই মুহূর্তে সেটি একটা তথ্য আইছে যে কাঠর দোকানত কাম করেছিল আর কাঠর দোকানত কাম করার পিছতে পিতৃর হতে কাজিয়া আরম্ভ হয়েছিল এয়া প্রায় আজির পর ছয় সাত বছর আগর কথা ছয় সাত বছর আগের পর তেখেতর পিতৃর লগত প্রায় কাজিয়া হয়েছিল কাঠর দোকানত কাম করেছিল কাঠর দোকানত কাম করাক লৈ তেখেতে আপসেট আছিল যে সেই কাম নকরে বলে কৈছিল পিতৃর লগত নিশা প্রায় এগারো বজার পর নিশালৈকে কাজিয়া হয়েছিল সেয়া আসলে আরম্ভণি পরবর্তী পর্যায়ে পিতৃয়ে তিন বছর পূর্বে মৃত্যু হয়েছিল আর মৃত্যু হওয়ার পিছতে যে চোয়া যে মাতৃ আর সেই সন্তানগী আসে আর সমান্তরালভাবে আমি পূর্বর বাতরিতে উল্লেখ করেছিল যে এই মুহূর্তলৈকে যে চোয়া যায় দণ্ডাধীশ আহি পোৱা নাই আর আরক্ষীর গৃহরক্ষীজন আর কনিষ্ঠবলে আহি উপস্থিত হয়েছে তার বিপরীতে কোনো এজন এ এস আই এস আই ও সি বা এ সি পি এ ডি সি পি ডি সি পি পর্যায়ের ৰেংকৰ কোনো লোক আহি পোৱা নাই আর দণ্ডাধীশ এই এতিয়া প্রায় বারো বাজি উকলি গল বারো বাজি দশ মিনিট হল এই পর্যায়লৈকে আহি উপস্থিত নোহাকলৈ কিন্তু সকলোৱে চিন্তিত হৈ পৰিছে বিশেষকৈ প্রশাসনে কোনোবাখিনি ধেমাহি করেছে নাকি তেনে ধরনেরও কিন্তু প্রশ্ন উত্থাপিত হয়েছে যত নরকঙ্কাল উদ্ধার হওয়ার পিছত আরক্ষী যে ধরনের ব্যবস্থা গ্রহণ করব লাগিছিল নিশার ভাগতে এইটা নরকঙ্কাল নিয়ার ব্যবস্থা করব লাগিছিল তার বিপরীতে এতিয়া বারো বাজি উকলি যাওয়ার পিছতো কিন্তু কোনো ধরনের ব্যবস্থা করা নাই যাক লৈ কিন্তু ওসর সুবুরিয়া ক্ষোভিত হওয়া পরিলক্ষিত হয়েছে বিশেষকৈ প্রশাসনের ফালের পর যদি চা যায় প্রতিটা ঘটনা সংঘটিত হলে যিমানে নিশা নহোক কেউ নিশার ভাগতে ম্যাজিস্ট্রেট আহি উপস্থিত হয় অর্থাৎ দণ্ডাধীশ আহি উপস্থিত হয় গোটেই ঘটনা তন্ন তন্নকে পরীক্ষা করে সকল সম্পন্ন করা দেখবলে পাওয়া যায় কিন্তু যাওয়া নিশার ভাগত দুটাকৈ ফরেন্সিকর দল আহিলে তার বিপরীতে আজি এতিয়া বারো বজালৈকে কিন্তু ভারপ্রাপ্ত বিষয়াই হোক বা এস আই এ হোক বা উপ পরিদর্শকে হোক পরিদর্শক কোনো কিন্তু আহি উপস্থিত নহল বা দণ্ডাধীশ এতিয়ালৈকে অহা নাই তাক লৈ কিন্তু কিছু বেমেজালি সৃষ্টি হয়েছে বিশেষকৈ যে আভিজাত্য লোক বিশেষ প্রাধান্য দিয়া হয় নাকি বা কোনো যদি সরু মানুষের ক্ষেত্রে এনে ধরনের কিন্তু কথাই কিছু উত্থাপিত হয়েছে আর সমান্তরালভাবে জয়দেব দে যদি কথা উল্লেখ করো জয়দেব দে এই মুহূর্তে ফতাহিল আরক্ষী থানার জিম্মাত আছে আর তেখেতক কিছু সুদপুষ করেছে সমান্তরালভাবে কিছু সময় পূর্বে মাহিয়েক আর মহায়েক এই স্থানত আহি উপস্থিত হয়েছিল তেখেতকলে কিছু আকৌ ওলাই গেছে তেখেতকলে মন্তব্য লোবলে চেষ্টা করেছিল কিন্তু তেখেতকলে যাওয়াকালি নিশাও আমার সংবাদ মাধ্যমের পর একটা দূরত্ব থাকা দেখবলে পালো আর আজিও কিন্তু তেখেতকলে সংবাদ মাধ্যমের পর কিছু নিলগত থাকা পরিলক্ষিত হয়েছে আর এইখানে মুহূর্তে যদি কথা কৈছিল আপনি যে টকা কত পাইছিল সেই যদি কথা উল্লেখ করো যে যেহেতু পিতৃগী রেলওয়ে বিভাগ কর্মচারী আসে দ্বিতীয় পর্যায়ের এজন কর্মচারী আসে তেখেতর পেনশনের যদি কথা উল্লেখ করো প্রায় চল্লিশের পর পঞ্চাশ হাজার টাকা পেনশন লাভ করেছিল সেই ধন মাতৃর একাউন্টত অর্থাৎ পূর্ণিমা দে যীগীর নরকঙ্কাল সন্দেহ করা হয়েছে তেখেতর একাউন্টত সুমাইছিল সেই একাউন্টের ধন এইগী জয়দেব তোর ওর এটিএম আছে বলে আরক্ষীর একটা বিশ্বস্ত সূত্র সদরি করেছে আর পাসবুক আসে সেই পাসবুকের তেখেতে সেই ধন উলিয়াই আনিছিল জ্যোতিগুছির এস বি আই তেখেতসকল ব্রাঞ্চত একাউন্টস আসে সেই একাউন্টে ধন উলিয়াই আনি তেখেতে খোৱা খাদ্যই হোক বা প্রয়োজনীয় অত্যাবশ্যকীয় সামগ্রীখিনি ক্রয় করে আনিছিল রাজপথেরে যেতিয়া তেও টিফিন লৈ আহে বা পেকেটত লৈ আহে খোৱা খাদ্য তেতিয়া রাজপথের রাইজে যদি সুধে কি খাদ্য আনিছো তেতিয়া কয় যে মার কারণে চাউমিন আনিছো রোল আনিছো বার্গার আনিছো বিভিন্ন ধরনের বিভিন্ন সময় বিভিন্ন লোকক কথা কোৱা উল্লেখ হৈছিল আর এইখানে মুহূর্তে যিগৰাকী সন্তানের কথা কোৱা আছে জয়দেব দে জয়দেব দের ঘরত কিন্তু বাসগৃহ যদি চোৱা যায় পানি নাছিলে কোনো ধরনের কুয়ার ব্যবস্থা নাই সেয়া লাগিলে যি ধরনের রিং কুয়াই হোক বা পানির মটরে হোক বা অন্যান্য ধরনের বোরিং নাছিলে যার ফলে তেখেতে পানি ক্রয় করবলে বলে কেতিয়াবা হলে খোজকাড়ি ফেন্সি বজারলৈকে পানি ক্রয় করবলে যাওয়ার কথাও ইয়ার স্থানীয় লোকে উল্লেখ করেছে আর জয়দেব দের যেটা আমি দেখিছিলো যে বিভিন্ন সময় তেখেতে বহুখিনি কথা উল্লেখ করেছে যে মা দেউতার ওসরলৈকে গৈছে দেউতা জীবিত আছে মাক মই জিয়াই তুলিবৰ বাবে এনে ধরনের কাম কাজখিনি কৰিছো সেই ধরনের কথাখিনিও উল্লেখ করেছিল আর সমান্তরালভাবে যদি বস্তিটোর কথা উল্লেখ করো তার সম্মুখ ভাগতে নারিকল লাগি আছে আর পিছফালে যে চা যায় মধুরী আম কঠালকে ধরে অন্যান্য বিভিন্ন ফলের গছ আছে যদি কঠাল সিজনের সময় কঠাল ক্রয় করব লোক আহে তেতিয়া কয় যে বস্তিটো নিব আহিছে নাকি মাটিখিনি ক্রয় করব আহিছে নাকি সেই কথার পর কিন্তু একটা ধারণা করব পারি যে পরিয়াল কেন্দ্রিক কারবার সংঘাত আসে নাকি কারবার হয়তো সেই মাটিখিনিত চকু আসে নাকি এই সম্পত্তিখিনিত কারবার চকু আসে নাকি যার ফলত হয়তো সেই কথাটিয়ে ব্রেইনত সুমাই লৈছে বা সেইটো কথাই বারম্বার স্ট্রাইক করে আছে নাকি হেনে ধরনের কথা কিন্তু হব পারে বলে একটা এঙ্গুল কিন্তু চা হয়েছে এই মুহূর্তত যেহেতু যোন লোকে যায় খবর লোক গেলে কয় যে মাটিখিনি লাগে নাকি তহতক মাটিখিনি লাগে নাকি এনে ধরনের কথা কয় আর ওম নম শিবাই ওম নম শিবাই বলে কয় থাকে আর যেহেতু মৃতদেহর যদি চা যায় সৌফালে সেই ফটোখন পাওয়া গেছে বাওফালে মুখর সম্মুখতে রুটিখিনি পাওয়া গেছে তারপর অনুমান করব পারি যে কোনোবা ক্ষেত্রে কিন্তু কোনোবাখিনিত বিজুতি আছে আর পরিয়ালের লোকেরও যে ধরনের সদিচ্ছা থাকবে লাগিছিল বা সদ্ভাব থাকবে লাগিছিল যেহেতু সাড়ে তিন মাহতক অধিক পূর্বে মৃত হওয়া বলে ফরেন্সিক দলে এক প্রকার সদরি গেছে যদিও তেখেতসকলের ওর তথ্যখিনি রাজু উপস্থিত হয়েছে এই মুহূর্তে উৎপল
হয় চাওক, সেই কথাটো আমি ৰাতিপুৱাৰ ভাগৰে পৰা জোৰ দি প্ৰকাশ কৰিছো যে মাত্ৰ এজন কনিষ্টবল আৰু এজন গৃহৰক্ষী জোৱানহে উপস্থিত আছে। তাৰ বিপৰীতে পৰিদৰ্শক হওক, উপ পৰিদৰ্শক হওক, ভাৰপ্ৰাপ্ত বিষয়া, এ চি পি, ডি চি পিৰ সমান্তৰালভাৱে দণ্ডাধীশ এই মুহূৰ্তলৈকে উপস্থিত হোৱা নাই, যিটো একেবাৰে সকলোৱে তাক লৈ কিন্তু এক প্ৰকাৰ অস্বস্তি নিশ্বাস কৰিছে। কাৰণ বিশেষকৈ যদি কোনো আভিজাত্যকৰ পৰিয়ালৰ ঘটনা হ'লেহেঁতেন তেতিয়াহ'লে সোনকালে উপস্থিত হ'লেহেঁতেন নেকি। এতিয়া 12:30 হ'ল, এই মুহূৰ্তলৈকে দণ্ডাধীশ কিয় আহি উপস্থিত হোৱা নাই তাক লৈ কিন্তু সকলোৱে এক প্ৰকাৰ চিন্তিত হৈ পৰিছে। বিশেষকৈ নৰকংকাল গুৱাহাটী মহানগৰীৰ নিচিনা স্থানত পৰি ৰৈছে, য'ত কেইবাটাও কিন্তু দণ্ডাধীশ আছে। গুৱাহাটী মহানগৰীত যদি চোৱা যায়, ডি চিৰ অধীনত 5টাকৈ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয় আছে, প্ৰতিটো কাৰ্যালয়ত 3জনকৈ বিষয় আছে। তাৰ সমান্তৰালভাৱে এডিচনেলভাৱেও কিন্তু দণ্ডাধীশ বহুকেইজন আছে। কিয় এজন দণ্ডাধীশকো এই মুহূৰ্তলৈকে পঠোৱা হোৱা নাই বা আহি উপস্থিত হোৱা নাই, সেয়া কিন্তু এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে। বিশেষকৈ আৰক্ষীৰ আজি কোনো এজন বিষয়া, উচ্চপদস্থ বিষয়া উপস্থিত হোৱা নাই, মাত্ৰ কনিষ্টবল এজন আৰু হোমগাৰ্ড এজন অৰ্থাৎ গৃহৰক্ষী জোৱানজনে উপস্থিত আছে। কিয় এই ক্ষেত্ৰত হেমাহি কৰি আছে যে আভিজাত্য হ'লে তেওঁক বেছি প্ৰাধান্য দিলেহেঁতেন নেকি, বা নৰকংকাল যিহেতু উদ্ধাৰ হৈছে, বা নৰকংকালৰ কথা যোৱাকালি সন্ধিয়া 5 বজাতে পৰলৈকে আহিছিলে আৰু এতিয়ালৈকে প্ৰায় 18 ঘণ্টা সময় উকলি গ'ল, কিয় তেখেতসকলে এনেধৰণে পেলাই ৰাখিলে যে এইটো নিয়াৰ ব্যৱস্থা কৰা নাই, সেয়া কিন্তু ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে আৰু সকলোৰে মুখে মুখে সেই কথা কিন্তু চৰ্চা এই মুহূৰ্তত লাভ কৰিছে। নিশ্চয়, এতিয়া কথা হ'ল যে ঘন হাবি জংঘলে আৱৰি ধৰিছিল সমগ্ৰ ঘৰটো আৰু এক অটব্য হাবিত পৰিণত হৈছিল এটা অট্টালিকা, এনেকুৱা ধৰণৰ এটা পৰিস্থিতি পাইছিলগৈ। আৰু 3 মাহ পূৰ্বে মাতৃৰ মৃত্যু হ'ল আৰু সেই পেঞ্চনৰ ভয়তে মাতৃৰ মৃত্যু লুকুৱাই ৰখাৰ দৰে তথ্য সন্মুখলৈ আহিল। এতিয়া যিসমূহ ৰুটি বা শিৱৰ ফটো উদ্ধাৰ হৈছে উৎপল, এয়া নাটক আছিল নেকি? যদিও বা মানসিকভাৱে অসুস্থ জয়দীপ দে, এয়া নাটক কৰা হৈছিল নেকি যে ৰাইজক এনেকুৱা ধৰণৰ আভুৱা ভাৰিবলৈ চেষ্টা কৰা হ'ব খবৰ পোহৰলৈ অহাৰ পাছতেই? হয় চাওক জয়ন্ত, এই মুহূৰ্তত জয়ন্ত এই মুহূৰ্তত দণ্ডাধীশ আহি উপস্থিত হৈছে নিউজ 18 অসম নৰ্থ ইষ্টত। কিছু সময় পূৰ্বে বাতৰি সম্প্ৰচাৰ হৈছিলে আৰু হয়তো বাতৰি চোৱাৰ পিছতে তেখেতসকলৰ গা লৰিলে আৰু এই মুহূৰ্তত যিগৰাকী দেখিছোঁ এইগৰাকী হৈছে পল্লৱজ্যোতি নাথ, বিশেষকৈ যিগৰাকী দণ্ডাধীশ তেখেত আহি উপস্থিত পৰিলক্ষিত হৈছে। সতীৰ্থই দৃশ্য দেখুৱাব, এতিয়া বাসগৃহৰ ভিতৰভাগলৈকে প্ৰৱেশ কৰিব আৰু পল্লৱজ্যোতি নাথক দেখিবলৈ সক্ষম হৈছোঁ। যদি সম্ভৱ হয় তেখেতৰ মন্তব্য ল'ম যে কিয় দেৰি হ'ল বা কি কি অসুবিধা আছিলে। এই মুহূৰ্তত বাহনখন কিছু আগুৱাই গৈছে, হয়তো ঘূৰি আহিব। এই মুহূৰ্তত দেখুৱাই থকা হৈছে দৃশ্য। আৰু আপুনি যিটো কথা সুধিছিলে যে তেখেতে এই ঘটনা গাপ দিছিলে নেকি বা লুকাই ৰাখিছিলে নেকি, তেনেহ'লে সেই কথাটো তেনেকুৱা হ'ব পাৰে বুলিও এটা এংগুল পোৱা গৈছে। বিশেষকৈ যদি মাতৃ জীৱিত হৈ থকা বুলি কোৱা হয় তেতিয়াহ'লে সেই পেঞ্চনৰ ধন সোমাই থাকিব আৰু সেই টকাৰে তেওঁ নিজে চলি ফুৰিব পাৰিব। কিন্তু তাৰ বিপৰীতে যিহেতু তেওঁ এতিয়া যদি মৃত বুলি প্ৰমাণ হোৱাই যায় তেতিয়াহ'লে হয়তো সেই ভিজে তেওঁ সেই ধন নুসুমাব বুলিও তেওঁ হয়তো ভাবি লৈছিলে, যাৰ ফলত তেওঁ এই ধৰণৰ কথাখিনি প্ৰকাশ কৰা নাছিলে। আৰু যোৱাকালি এই গোটেই ঘটনা কেনেদৰে পোহৰলৈকে আহিলে যদি সেই কথাৰ বিশ্লেষণ দিওঁ তেতিয়াহ'লে পুনৰ উল্লেখ কৰিব বিচাৰিম যে এই গোটেই ঘটনাটো তেওঁ পোহৰলৈকে আহিছিলে যোৱাকালি তেওঁ দুপৰীয়াৰ ভাগত ঠিক 3:30 বজাৰ পৰা 4 বজাৰ ভিতৰত এই ৰাজপথ চোৱাৰে তেওঁ ৰাজপথত বহি আছিলে আৰু তেনে সময়চোৱাতে ইয়াৰে যিগৰাকী এগৰাকী আৰক্ষী বিষয়া এই ৰাজপথ চোৱাৰে পাৰ হৈ গৈছিলে। পাৰ হৈ যোৱা সময়ত তেওঁ সুধিছিলে যে ইয়াতে কিয় বহি আছ তই, তেতিয়া কৈছে যে মা নাই নহয় আমাৰ, সেইকাৰণে মই ইয়াতে বহি আছো। তেতিয়া তেওঁ প্ৰশ্ন কৰিলে যে কিয় মা কি হ'ল, তেতিয়া তেওঁ উল্লেখ কৰিলে যে মা বাবাৰ ওচৰত গৈছে। তেনেকৈ আচলতে সূত্ৰপাত হৈছিলে। তাৰে পৰৱৰ্তী পৰ্যায়ত সেই লোকজনে স্থানীয় বাসিন্দাক খবৰ দিছিলে আৰু স্থানীয় লোকে ইয়াৰে যিগৰাকী তেখেতৰ সম্পৰ্কীয় মোমায়েক আছে মোমায়েকক খবৰ দিলে আৰু মোমায়েক অহাৰ পিছত ভিতৰ ভাগত যেতিয়া প্ৰৱেশ কৰিব বিচাৰিছিলে সেই সময়ত যদি চোৱা যায় তলা ভাঙি প্ৰৱেশ কৰিব নিদিলে আৰু কৈছিলে যে মাটি লাগে নেকি, তেনেধৰণৰ কথা উল্লেখ কৰিছিলে। পৰৱৰ্তী পৰ্যায়ত আৰক্ষীৰ লোক আহি উপস্থিত হৈছিলে আৰু আৰক্ষীৰ লোকৰ উপস্থিতিত ভিতৰ ভাগত প্ৰৱেশ কৰা হ'ল আৰু প্ৰৱেশ কৰাৰ পিছত দেখিবলৈ পালে যে সেই যিটো নশ্বৰ দেহ আছিলে বা মাতৃগৰাকী বিচাৰি নাপালে, সেই সন্দেহ কৰি সেই মাতৃগৰাকী হয়তো তেওঁৰ নৰকংকাল বুলি সন্দেহ কৰি ল'লে। আৰু এই মুহূৰ্তত যিগৰাকী দেখুৱাইছে যে এই মুহূৰ্তত এ এছ টি চিগৰাকী আহিছে আৰু বিশেষকৈ এগৰাকী দণ্ডাধীশ দৌৰা দৌৰিকৈ আহিছে যে বহু কলমকৈ হ'লেও উপস্থিত হৈছে। তেখেতে এই মুহূৰ্তত দেখুৱাইছে সতীৰ্থই দণ্ডাধীশক এস্কৰ্ট দি অনা হৈছে, বিশেষকৈ আৰক্ষীৰ লোক আগে আগে গৈছে। এই মুহূৰ্তত সতীৰ্থই দৃশ্য দেখুৱাইছে ভিতৰ ভাগলৈকে প্ৰৱেশ কৰিব আৰু গেট বন্ধ কৰি আৰু সমান্তৰালভাৱে কিন্তু ডেড বডিৰ বাহন এতিয়ালৈকে আহি পোৱা নাই। এই মুহূৰ্তত উল্লেখ কৰিম যে ডেড বডি নিবৰ বাবে যিখন বাহন আহে সেই বাহনখন কিন্তু এতিয়ালৈকে আহি পোৱা নাই। আৰু এই মুহূৰ্তত দৃশ্য দেখুৱাই গৈছে সতীৰ্থই নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক যে বিশেষকৈ দণ্ডাধীশ ভিতৰ ভাগত প্ৰৱেশ কৰিছে। নিশাৰ ভাগত দুটাকৈ ফৰেঞ্চিকৰ দল আছিলে আৰু নিউজ 18তে বাতৰি সম্প্ৰচাৰ হৈছিলে যে দণ্ডাধীশে কিয় ইমান সময়লৈকে আহি পোৱা নাই। সেয়া লাগিলে ডিজিটেলতে হওক বা টিভিতে সম্প্ৰচাৰ হৈছিলে আৰু সেই বাতৰি চোৱাৰ পিছতে হয়তো গা লৰিল বিভাগীয় কৰ্তৃপক্ষ আহি উপস্থিত হ'বলৈ বাধ্য হ'ল। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ আমি ভিতৰ ভাগত দণ্ডাধীশ প্ৰৱেশ কৰিছে, এছ আই পৰ্যায়ৰ এজন লোক উপস্থিত হৈছে আৰু সমান্তৰালভাৱে দুগৰাকী এজন হোমগাৰ্ডক আমি গৃহৰক্ষীজনক বাহিৰত দেখিছোঁ আৰু এজন স্থানীয় লোকক বাহিৰত দেখিছোঁ। ভিতৰভাগত আন এজন কনিষ্টবল প্ৰৱেশ কৰি আছে আৰু
এই দৃশ্যৰ পৰা অনুমান কৰিব পাৰি যে যোৱাকালি যদি কাষৰ কথা কওঁ, এই মুহূৰ্তত যিটো কেমেৰাত ভিজেল গৈ আছে তাৰ বাওঁফালে যদি দৃশ্য দেখুৱায়, বাওঁফালতে লাগি আছে নামঘৰ। এই নামঘৰলৈকে প্ৰত্যেকদিনে সেই কথা আমি বাৰম্বাৰ উল্লেখ কৰিছিলোঁ যে ধূপ ধূনা দিয়া হয়, চাকি জ্বলোৱা হয়, তাৰ বিপৰীতে এই বাসগৃহটোলৈকে কোনো এবাৰো চকু নিদিলে, যাৰ ফলত এই ধৰণৰ ঘটনা এনেকৈ মানুহ এজন পচি পচি এক প্ৰকাৰ নৰকংকাল হৈ গ'ল। আৰু এয়া হৈছে তাৰ দৃশ্য। আৰু সমান্তৰালভাৱে কালি এই যি পথছোৱাৰে সোমাই গৈছিলে, এই যিসমূহ গছ গছনি আছে দেখুৱাব, এই গছ গছনিসমূহ কাটি পিনে চাফা কৰিহে ভিতৰ ভাগত প্ৰৱেশ কৰিব লগা হৈছিলে। কালি যেতিয়া প্ৰথম পৰ্যায়ত আৰক্ষীৰ লগ উপস্থিত হৈছিলে তেতিয়া ইয়াতে প্ৰৱেশ কৰিব পৰা নাছিলে। আৰক্ষীয়ে দা কোঠাৰ সমান্তৰালভাৱে কাঁচি ব্যৱস্থা কৰিব লগা হৈছিলে, আৰু দা কোঠাৰ কাঁচি ব্যৱস্থা কৰি ভিতৰ ভাগত কাটি পিনেহে প্ৰৱেশ কৰিছিলে। আৰু প্ৰৱেশদ্বাৰত তেখেতসকলে বৰলৰ বাহ পাইছিলে, সাপৰ বাহ পাইছিলে আৰু অন্যান্য পোক পৰুৱাৰ বাহ পাইছিলে। বৰলে আক্ৰমণো কৰিছিলে এগৰাকী আৰক্ষীক, সেই তথ্য আমি লাভ কৰিছোঁ। আৰু পৰৱৰ্তী পৰ্যায়ত ৰাজপথছোৱাৰে বহু লোক আহ যাহ কৰাতে এই বস্তিৰে চাফ চিকুণ হৈ যায়, আৰু পৰৱৰ্তী পৰ্যায়ত এতিয়া ৰাজপথছোৱা কিছু নিৰ্মিত হোৱা পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত ভাৰপ্ৰাপ্ত বিষয়াগৰাকী আৰু সন্তানগৰাকীক অনা হৈছে, অতিথি দৃশ্য দেখুৱাইছে। ভাৰপ্ৰাপ্ত বিষয়াৰ লগত মমায়েক আৰু সম্বন্ধীয় যিজন লোক আছে এই মুহূৰ্তত জীৱেশ্বৰ অনা হৈছে, দৃশ্য দেখুৱাইছে, অতিথি ভিতৰ ভাগলৈকে লৈ যোৱা হৈছে। যিহেতু ফৰেঞ্চিকৰ দল আহিছে, সমান্তৰালভাৱে দণ্ডাধীশ আহিছে, এতিয়া দণ্ডাধীশৰ উপস্থিতিত যিহেতু নতুন সংহিতা আইন অহাৰ পিছত তেখেতসকলে ভিডিঅ'গ্ৰাফি কৰিব লাগিব, সেইবাবে তেওঁ সন্তানগৰাকীক জয়দেৱ দেকো লৈ অনা হৈছে। আৰু জয়দেৱ দে লগত লৈ তেখেতসকলে ভিডিঅ' বনাব, আৰু ভিডিঅ' বনাই তেখেতসকলে ভিতৰ ভাগৰ পৰা কি কি তথ্য লাভ কৰে সেই সকলো দণ্ডাধীশৰ সন্মুখত, যিহেতু নতুন সংহিতা আইন অহাৰে পৰা এই ধৰণৰ ব্যৱস্থা কৰিব লগা এটা পৰিস্থিতি হৈছে, সেয়েহে এই ধৰণৰ ব্যৱস্থাৰ বাবে সাজু হৈছে আৰক্ষী প্ৰশাসনৰ লোক। আৰু উল্লেখ কৰিছোঁ যে যোৱাকালি 5 বজাতে এই গোটেই ঘটনা পোহৰলৈকে আহিছিলে, তাৰ বিপৰীতে এতিয়া 12 বজাৰ পিছতহে দণ্ডাধীশকে ধৰি আৰক্ষীৰ উচ্চপদস্থ বিষয়া আহি উপস্থিত হ'ল। ৰাতিপুৱাৰ ভাগৰ পৰা এজন কনিষ্টবল আৰু এজন গৃহৰক্ষী জোৱানে এই কাৰ্য সম্পাদিত কৰি আহিছিলে। আৰু এতিয়া 12 বজাত দণ্ডাধীশ আহি উপস্থিত হ'ল, আৰু দণ্ডাধীশ উপস্থিত হোৱাৰ লগে লগে ভাৰপ্ৰাপ্ত বিষয়াক দেখিছোঁ, আৰু সমান্তৰালভাৱে ভাৰপ্ৰাপ্ত বিষয়াৰ বাহনতে সন্তান যিগৰাকী আছিলে জয়দেৱ দেক, জয়দেৱ দেক লগত লৈ অনা হৈছে। আৰু ভিতৰ ভাগত জয়দেৱ দেক লগত লৈ যিহেতু নতুন সংহিতা আইন আহিছে, সেই সংহিতা আইন অনুযায়ী ভিডিঅ'গ্ৰাফি কৰিব, প্ৰতিটো তথ্য তেওঁৰ পৰা সংগ্ৰহ কৰিব, আৰু দণ্ডাধীশে ভিডিঅ' কৰাৰ পিছত এইটো পুনৰ আৰক্ষীৰ জিম্মালৈকে লৈ যোৱা হ'ব। আৰু এই মুহূৰ্তৰ এয়া হৈছে পৰিৱেশ, জ্যোতিকুছি ঢপলীয়াৰ পৰা দেখুৱাইছোঁ, সতীৰ্থই দৃশ্য দেখুৱাই গৈছে। আৰু এই ঘটনাই কিন্তু সমগ্ৰ অসমকে জোকাৰি যোৱা পৰিলক্ষিত হৈছে, য'ত এগৰাকী মহিলাৰ মৃতদেহ গৈ নশ্বৰদেহ গৈ এক প্ৰকাৰ নৰকংকাললৈকে ৰূপান্তৰিত হ'ল, কংকাললৈকে গুচি যাবলগীয়া এটা পৰিৱেশ পৰিস্থিতি সৃষ্টি হ'ল। আৰু এই দৃশ্যৰাজিৰে পৰা পুনৰ অনুমান কৰিছে যে সমাজ ব্যৱস্থাৰ কথাই হওক বা কিয় এই গোটেই ঘটনা সংঘটিত কৰিলে বা উৎপল আপুনি সংগ্ৰহ কৰিব, পৰৱৰ্তী অংশত আমি পুনৰ আপোনাৰ পৰা অধিক খবৰ লাভ কৰিম। এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি ঘোষণা হ'ব বঙাইগাঁৱৰ অগপ প্ৰাৰ্থী। আজি দলৰ সভাপতি অতুল বৰাই আনুষ্ঠানিকভাৱে ঘোষণা কৰিব প্ৰাৰ্থীৰ নাম। বঙাইগাঁও সমষ্টিৰ প্ৰাৰ্থী হ'ব সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী। উল্লেখযোগ্য যে দেওবাৰে নিশা অসম বিধানসভাৰ অগপৰ সভাকক্ষত অনুষ্ঠিত কেন্দ্ৰীয় কমিটীৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। দলৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ সভাপতিত্বত অনুষ্ঠিত বৈঠকত নিৰ্বাচন কমিটীৰ অধ্যক্ষ ভূপেন ৰয়সহ কেইবাজনো নেতাৰ উপস্থিতিত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। প্ৰিপেৰেশ্যন প্ৰস্তুতি সম্পূৰ্ণ হৈছে। আজি বঙাইগাঁৱৰ ক্ষেত্ৰত আমাৰ বঙাইগাঁৱৰ যিখন বিধান পৰিষদ তেখেতসকলে বহিলে, তেখেতসকলৰ প্ৰস্তাৱ আনি ইয়াত দিছে আৰু সেই প্ৰস্তাৱৰ ওপৰত আমি আলোচনা কৰিছোঁ। অহাকালিৰ ভিতৰত আমি সিদ্ধান্ত ল'ম। বঙাইগাঁৱততো 8 বাৰ আমি নিৰ্বাচনত জিকিছোঁ একেধাৰে, এতিয়া তাৰ প্ৰাৰ্থীজনে আমাৰ সাংসদ হৈ আছে। গতিকে বঙাইগাঁৱত নিশ্চয় ৰাইজৰ সঁহাৰি আমাৰ পক্ষত আছে, আমি সেইটো নিশ্চিত। সকলোবিলাক সমষ্টিতে প্ৰাৰ্থিত্ব ঘোষণা সময়ত 2-1 অসন্তুষ্টি থাকে হৈছে, গতিকে সেই অসন্তুষ্টিবিলাক আমি সন্তুষ্টিলৈ আনিবলৈ চেষ্টা কৰি আছোঁ। আমাৰ প্ৰাৰ্থী আমি যুগুত কৰি আমাৰ দলৰ কাৰ্যকৰী সভাপতি ডাঙৰীয়াৰ হাতত আমি অৰ্পণ কৰিছোঁ, তেখেতে ঘোষণা কৰিব। গতিকে মই আৰু নামটো মই ক'লেতো ঘোষণা কৰাই হ'ল। ৰাইজে গমেই পাইছে যে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী আপোনালোকৰ প্ৰাৰ্থী হ'ব নাই, তেনেধৰণৰ ৰাইজে এটা ধাৰণা কৰি লৈছে, ৰাইজে ধাৰণা কৰি লৈছে। আৰু আমি অনুৰোধ কৰিছোঁ সকলোকে, দল
যিহেতু তেওঁলোকে সকলোৱে কষ্ট কৰি দলটো আমাৰ কৰিছে। গতিকে এই মুহূৰ্তত নিৰ্বাচনৰ সময়ত হয় আশা কৰাটো স্বাভাৱিক, আৰু বিশেষকৈ উপনিৰ্বাচন আচলতে বিশেষকৈ চৰকাৰী পক্ষৰ যদি মানে প্ৰাৰ্থী বা নিৰ্বাচন খেলিবলগীয়া হয় চৰকাৰ পক্ষৰ ফালৰ পৰা কোনোবা প্ৰাৰ্থীয়ে, কিন্তু বেছি আশা থাকে যে এইটোত আৰু জিকাটো নিশ্চিত। গতিকে অলপ মন ক্ষুণ্ণ হয়, ৰাইজে যিটো বিচাৰে সেইধৰণে ৰাইজৰ লগত আমি মিলা প্ৰীতিৰে চলি আছোঁ, ভোটাৰ ৰাইজৰ লগত, বঙাইগাঁৱৰ ৰাইজৰ লগত আমাৰ কোনো ধৰণৰ সংঘাত নাই। গতিকে আমি আচলতে আমাৰ পূৰ্বৰ বিধায়ক ফণীভূষণ চৌধুৰী ডাঙৰীয়া, বৰ্তমানৰ সাংসদ, তেখেতক আমি বিধায়ক বুলিও নাভাবোঁ, সাংসদ বুলিও নাভাবোঁ, কাৰণ তেখেত সকলোৰে মাজত চলি ফুৰি থাকেতো। গতিকে তেখেতৰ ঘৰৰ মানুহ বুলিয়ে ভাবে, ঘৰৰ মানুহ বুলিয়ে ভাবোঁ, আৰু সেইকাৰণে তেখেতৰ মানে লগত চলিব ৰাইজে বিচাৰে। উল্লেখযোগ্য যে উপনিৰ্বাচনৰ প্ৰাক্ষণত বঙাইগাঁও অগপত তীব্ৰতৰ হৈছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত। প্ৰাৰ্থিত্বক লৈ আৰম্ভ হোৱা সংঘাতৰ পাছতে খহিছে অগপৰ দুৰ্গ। নিৰ্বাচনৰ প্ৰাক্ষণত পদত্যাগ কৰিলে বঙাইগাঁও অগপৰ জিলা সভাপতি বিজয় সিংহ আৰু সাধাৰণ সম্পাদক শৈলেন চৰকাৰে। ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে বিষোদগাৰ কৰি জিলা সভাপতি সম্পাদকৰ লগতে দল ত্যাগ কৰিলে 34 জন নেতাই। উপনিৰ্বাচনত প্ৰাৰ্থিত্বৰ প্ৰবল দাবীদাৰ আছিল সাধাৰণ সম্পাদক শৈলেন চৰকাৰ। টিকট বঞ্চিত হলে পূৰ্বেই নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল চৰকাৰে। ইপিনে ৰাইজৰ সৈতে আলোচনা কৰি অচিৰেই বঙাইগাঁও উপনিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব বুলি তেওঁ উল্লেখ কৰে। লগতে সাংসদ ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে কেতবোৰ বিস্ফোৰক মন্তব্য পদত্যাগী জিলা সাধাৰণ সম্পাদকগৰাকীৰ। দলে প্ৰাৰ্থিত্ব দিলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী। বঙাইগাঁও উপনিৰ্বাচনত অগপৰ প্ৰাৰ্থী হিচাপে নাম ঘোষণাৰ প্ৰাক্ষণত দীপ্তিময়ী চৌধুৰীৰ এই মন্তব্য। ব্যক্তিগত ইচ্ছাৰ সলনি ৰাইজৰ বিপুল দাবীতহে দলীয় প্ৰাৰ্থিত্ব লোৱাৰ বাবে সাজু হোৱা বুলি তেওঁ মন্তব্য কৰে। আনহাতে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ বাবে দল ত্যাগ কৰাৰ বাবে জিলা অগপৰ সভাপতি বিজয় সিংহ আৰু সাধাৰণ সম্পাদক শৈলেন চৰকাৰসহ সকলোকে পুনৰ উভতি আহিবলৈ আহ্বান জনায়। ইতিমধ্যে দীপ্তিময়ী চৌধুৰীৰ নাম অগপৰ কেন্দ্ৰীয় সমিতিয়ে অনুমোদন জনোৱাৰ পিছত এই মুহূৰ্তত আনুষ্ঠানিক ঘোষণাহে বাকী আছে। আগবঢ়াইছো বঙাইগাঁৱৰ পৰা আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ প্ৰতিবেদন। জিলা অগপয়ে প্ৰাৰ্থী চূড়ান্ত কৰিছে আৰু সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী ইতিমধ্যে জিলা পৰ্যায়ত চূড়ান্ত হৈছে আৰু কেন্দ্ৰীয় অনুমোদনৰ পিছত আজি প্ৰাৰ্থিত্ব ঘোষণা হ'ব। আৰু মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম, কি ক'ব এই মুহূৰ্তত? প্ৰথম প্ৰতিক্ৰিয়া, মোক ৰাইজে বিচাৰিছে, ৰাইজে বিচাৰিছে কাৰণেই মানে সেইটোৱে আৰু ডাঙৰ কথা, ৰাইজে বিচৰাটোৱে আৰু। প্ৰতিক্ৰিয়া মই জনাব বিচৰা নাই এতিয়া, কিয়নো এতিয়ালৈকেতো মই হেৰি পোৱা নাই, প্ৰাৰ্থিত্ব পোৱা নাই সেইটোৱে আৰু। কিন্তু আপোনাৰ চৰ্চা ওলাই আছে প্ৰতিখন আঞ্চলিক মহিলা পৰিষদ, যুৱ পৰিষদ, কালি আমি সভাত উপস্থিত আছিলোঁ অগপৰ, তাত আপোনাৰ নামটোকে উল্লেখ কৰি আছে। যদি ৰাইজে বিচাৰিছে আপোনাৰ প্ৰাৰ্থী হোৱাটো আপত্তি নাই? প্ৰাৰ্থী হোৱাত আপত্তি নাই, ৰাইজে বিচাৰিলে সেইটোৱে কথা। মোৰ প্ৰধান প্ৰধান কথা ৰাইজখন, ৰাইজ থাকিলে মই মোৰ আছে আৰু। ৰাইজে আপোনাক কিদৰে আবেদন জনাইছে নে বা আপোনাৰ কাষততো আহি আছে নিশ্চয়? অঁ, আহি আছে, আহি মোৰ ঘৰত আহি অনুৰোধ কৰিছে চবে। আমাৰ সভা সমিতি পাতিছে, সভা সমিতিৰ সিদ্ধান্ত মৰ্মে মোৰ নামটো তেওঁলোকে বাছি দিছে। তাৰপিছত তেওঁলোকে আহি কৈছে আপুনি হ'ব লাগিব। তাৰপিছত মই বহুত আপত্তি কৰিছোঁ, এতিয়ালৈকে মই আপত্তি কৰি আছোঁ, কিন্তু তেওঁলোকে এতিয়া মোৰ সেই আপত্তিটো তেওঁলোকে চবে একমুখে কৈছে সেইটো নহ'ব, আমি আপোনাকে বিচাৰিছোঁ। গতিকে তেওঁলোকৰ মানে যিটো দাবী, সেই দাবীটোক সাৰগত কৰি মই এতিয়া যদি মোক দলে টিকট দিয়ে, তেতিয়া যদি ৰাইজৰ কাম কৰিবৰ কাৰণে সুবিধা দিয়ে, তেতিয়া নিশ্চয় কাম কৰিবৰ কাৰণে আগবাঢ়ি যাম আৰু। আজি আছে, আপুনি কৰক, একো নহয়, ছাৰো আছে, তাৰোপৰি অসম গণ পৰিষদ দলটো যিহেতু আমাৰ ইমান ত্যাগৰ দল, ইমান অসম আন্দোলনৰ হেৰি সৃষ্টি হোৱা এটা দল, গতিকে সেই দলটোৰ আমি যিহেতু প্ৰথমৰ পৰা পৰম্পৰা ৰক্ষা কৰি আমাৰ যিহেতু অসম গণ পৰিষদ দলৰ মানুহখিনি এতিয়াও জড়িত হৈ আছে, দুৰ্গ হিচাপে আছে বঙাইগাঁও সমষ্টিটো, গতিকে আপুনি সেই দুৰ্গৰটোত অলপ হেৰি হ'ব নিদিব, খুঁত হ'ব নিদিব,
যাতে আপনি মানে সেইটো অনুরোধটো আমার রাখে এনেকে হয়ে আছে স্যারে আপনার পার্টি তো লেবেলে বিরোধিতা করি আছে এটা কি কি কই আছে স্যারে এটাও নিজে একো কোয়া নাই স্যারে মানে মানে মো কোয়া নাই তুমি এগুলো করিব নোৱাৰিবি এনেকে মোক কই আছে ময়ো কৈছো মইতো নোৱাৰিম মই আসলে ঘর থাকা মহিলাই গতি ঘরতে কাম চাম করে থাকিও আর এনেকা হে রাইজর মানুষের লোক থাকো অবশ্যই যদিও মানে ঘর হে থাকি কিন্তু রাইজর লোক মানে সদায় জড়িত হয়ে থাকো আর রাইজর লোক যোগাযোগটো মানে সদায় থাকে অনবরতে কিন্তু তেতিয়া আর মানে রাইজে এই কথাটো মোর এটাই আর রাইজে বিচারিলে মই আসো এটাই কথা এটা তো স্যারে বিরোধ করে থাকা না আপনার এটা স্যারও হে তেনেকুৱা হয়েছে রাইজর মতে চলিব রাইজর দাবি মানে মানি লব আর মানসিকভাবে সাজু হয়েছে মানসিকভাবে সাজু হওয়ার নিচিনা হয়েছে যেহেতু ইমান মানে সবে অনুরোধ করেছে আর রাইজর মানে হেরি নেশা দিব নারি মানে এটা রাইজেও মানে রাইজ মানে আমার গণ পরিষদের সমর্থকসল কথা কৈছো মানে পিছুয়াই যাওয়ার প্রশ্নটো নাহে আমি কৈছো সিহতে সবে কৈছে আমি ইমান দূর আগবাড়ি আইসো এটা আর আমি পিছলি না যাও পিছমুখ নিদিও আমি আমি আপনার কারণে কাম করে যাব এনেকে হয়েছে আপনার প্রাক্তন জেলা সম্পাদক সভাপতি আপনার তেখেতকলে পরিয়াল কেন্দ্রিক রাজনীতি হওয়া বলে কই পেলে পদত্যাগ করেছে আপনি ভাবেনে পরিয়াল কেন্দ্রিক হয়েছে বা এনেকাকে ভাবিছে নাকি যে রাইজে যেহেতু আপনার বিচারিছে সেইভাবে আপনাদের আপনি প্রার্থী হবর ভাবে প্রস্তুত হয়েছে মই সেইটো নাভাবো কিয়নো অসম গণ পৰিষদ দলটো আমাৰ ঘৰৰে সকলোৱে আমি ঘৰৰে যিহেতু অসম ময়ো যিহেতু অসম গণ পৰিষদ দলৰ আন্দোলনৰ পৰা অহা এজন ময়ো কর্মী বলে কোব লাগবে মানে যেহেতু ছাত্র সন্তান মানে করছো গতি মানে গণ পরিষদের অতপ্রতভাবে জড়িত মোক কিছু কৈছে মই সক্রিয় কর্মী নহয় মই প্রথম কথা হয়েছে মই আন্দোলনকারী সেইটো মোৰ প্রথম পরিচয় তারপর মই বিয়া হয়ে আহিলো 85 চনেরপরাই মই যিকোনো নির্বাচনতে হোক রাইজর লগতে হোক মই জড়িত হয়ে আছো মই সেইটো এটা মোৰ পরিচয় কিন্তু যদি তেওঁলোকে ভাবিছে পরিয়াল কেন্দ্রিক মই পরিয়াল কেন্দ্রিকটো নহয় বলে ভাবো এইখানে নহয় বলে ভাবো কিয়নো অসম গণ এখন আমার ঘরের নিচিনা এটা পরিয়ালের নিচিনা এইখানে মই আর মোর হলেন যদি বেলেগক দিয়ে তো আর এই মুহূর্তের ব্রেকিং নিউজ বঙাইগাঁও সমষ্টির অগপর প্রার্থীর নাম ঘোষণা দীপ্তিময় চৌধুরী হব বঙাইগাঁও সমষ্টির প্রার্থী আনুষ্ঠানিকভাবে ঘোষণা করলে অগপয় সাংসদ ফণীভূষণ চৌধুরীর পত্নী দীপ্তিময় চৌধুরী দীপ্তি ধুমুহাক বঙাইগাঁও অগপত এক প্রকার তোলপা লাগিয়ে আছিল আর অবশেষত সকল জল্পনা কল্পনার উর পেলাই দীপ্তিময় চৌধুরীকে চূড়ান্ত প্রার্থী হিসাবে ঘোষণা করলে অগপর নেতৃত্ব অগপ সভাপতি অতুল বরাই আনুষ্ঠানিকভাবে ঘোষণা করলে দীপ্তিময় চৌধুরীর নাম উপনির্বাচন বঙাইগাঁও উপনির্বাচনের প্রার্থী হব সাংসদ ফণীভূষণ চৌধুরীর পত্নী দীপ্তিময় চৌধুরী আর দীপ্তিময় চৌধুরীর প্রার্থিত্ব কেন্দ্র করে ইতিমধ্যেই বঙাইগাঁও অগপর দুর্গত খহনিয়া চলিছিল খহনিয়া যত 34 নেতা সভাপতি সম্পাদককে ধরে 34 নেতাই দল ত্যাগ করেছিল আর অবশেষত আনুষ্ঠানিকভাবে দীপ্তিময় চৌধুরীর নাম ঘোষণা করলে অগপ নেতৃত্ব দীপ্তিময় চৌধুরী হব বঙাইগাঁও সমষ্টির প্রার্থী আনুষ্ঠানিকভাবে ঘোষণা করলে অগপয় কালি অগপর কেন্দ্রীয় কমিটির বৈঠকত এই সন্দর্ভত সিদ্ধান্ত গ্রহণ করা হয়েছিল দীপ্তিময় চৌধুরীর নামতে সিল মোহর মরা হয়েছিল আর আজি আনুষ্ঠানিকভাবে ঘোষণা করলে অগপ নেতৃত্বই দীপ্তিময় চৌধুরীর নাম বঙাইগাঁও বিধানসভা সমষ্টি একেরাহে 8 কার্যকাল ফণীভূষণ চৌধুরীয় প্রতিনিধিত্ব করেছিল বঙাইগাঁও সমষ্টিত শেহতীয়াক বরপেটা লোকসভা সমষ্টির সাংসদ নির্বাচিত হওয়াত খালি হয়েছিল বরপেটা সমষ্টি যেটো সমষ্টির দাবিদার হিসাবে কেবাগী নেতার নাম চর্চালে আহিছিল তার ভিতর দীপ্তিময় চৌধুরী শৈলেন সরকার যৈলেন সরকারে পরিয়াল কেন্দ্রিক রাজনীতির অভিযোগ উত্থাপন করে সাংসদ ফণীভূষণ চৌধুরীর বিরুদ্ধে বিস্ফোরক অভিযোগ উত্থাপন করে দল ত্যাগ করে নির্দলীয় হিসাবে প্রতিদ্বন্দ্বিতা করার পরিকল্পনা গ্রহণ করেছে আর তার মাজতে আজি বঙাইগাঁওত অগপর প্রার্থী হিসাবে ঘোষণা করা হল দীপ্তিময় চৌধুরীর নাম 5 সমষ্টির উপনির্বাচন বিগ ব্রাদার বিজেপিয়ে 2 সমষ্টি মিত্র দল এজিপি আর ইউপিপিএলক এড়ি দিছে বঙাইগাঁও আর সিদ্ধি সমষ্টির মিত্র দল এজিপি আর ইউপিপিএলক এড়ি দিছে বাকি 3 সমষ্টির বিজেপিয়ে প্রার্থী প্রক্ষেপ করব এই 2 সমষ্টি যত বঙাইগাঁও সমষ্টিক ওলমি আছিল কোন হব প্রার্থী আর অবশেষত আজি আনুষ্ঠানিকভাবে ঘোষণা করা হল প্রার্থীর নাম
আৰু ইফালে আজি সন্ধিয়া চূড়ান্ত হ'ব বিহালীৰ প্ৰাৰ্থী। এ পি চি চি তথা সন্মিলিত মঞ্চৰ সভাপতি ভূপেন কুমাৰ বৰাই নিউজ এইটিনক জনালে এই কথা। একে সময়তে ভূপেন বৰাই ক'লে কংগ্ৰেছ প্ৰাৰ্থীৰ মনোনয়ন দাখিলৰ কথা। 22 অক্টোবৰত মঙলবাৰে ধলাই সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী ধ্ৰুৱজ্যোতি পুৰকাষ্ঠই মনোনয়ন পত্ৰ দাখিল কৰিব। মনোনয়ন দাখিলত সংগ দিবলৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সৈতে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰাক উপত্যকালৈ ৰাওনা হৈছে। আনহাতে 23 অক্টোবৰত ছিডলি সমষ্টিত, 24 অক্টোবৰত চামগুৰি সমষ্টিত আৰু 25 অক্টোবৰত বঙাইগাঁও সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিব বুলি জনায় ভূপেন কুমাৰ বৰাই। আগবঢ়াইছো আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ প্ৰতিবেদন। এইকেইটা দিন উপ নিৰ্বাচনৰ গৰম বতাহ বলিছে আৰু শাসক বিৰোধী সকলোৱে নিজৰ নিজৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে। দুই এটা সমষ্টি এতিয়াও অৱশ্যে বাকী আছে আৰু এই মুহূৰ্তত বৰাক উপত্যকাৰ ধলাই সমষ্টিলৈ গৈ আছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি আৰু লগতে আৰু দুগৰাকী সাধাৰণ সম্পাদক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ শামীম আহমেদ আৰু স্বপন মণ্ডল উপস্থিত আছে। আমি তেখেতসকল বিমানবন্দৰলৈ গৈ আছে আৰু সেই সুযোগতে আমি আমাৰ লগত উপস্থিত আছে ভূপেন কুমাৰ বৰা ডাঙৰীয়া। দাদা আপোনাক নমস্কাৰ জনাইছোঁ। নমস্কাৰ। আপুনি বৰাক উপত্যকালৈ গৈ আছে অকণমান জনাওকচোন। কালিলৈ আমাৰ ধলাইৰ প্ৰাৰ্থী পুৰকাষ্ঠ ডাঙৰীয়াই নমিনেশ্যন ফাইল কৰিব। তেখেতে মোক অনুৰোধ কৰিছিলে সংগ দিবৰ কাৰণে। আমাৰ তিনিগৰাকী সাধাৰণ সম্পাদক শামীম, আমাৰ স্বপন মণ্ডল, আনোৱাৰ হুছেইন, আমাৰ জিলা কংগ্ৰেছ অজিত সিং সকলোৱে বিচাৰিছে যে আমি থাকিলে ভাল হয়। সেইকাৰণে আমাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াও যাব। কালিলৈ আমি প্ৰথমখন নমিনেশ্যন আমি ঢলাইত দিম। 23 তাৰিখে ছিডলিত নমিনেশ্যন হ'ব, 24 তাৰিখে চামগুৰিত, 25 তাৰিখে বঙাইগাঁও আৰু বিহালীত আজি আমি সন্ধ্যালৈকে সিদ্ধান্ত ল'ম কোন তাৰিখে নমিনেশ্যন দিওঁ। বিহালীৰ ক্ষেত্ৰত বহুখিনি কথা ওলাই আছে যে সদ্য বিজেপিৰ পৰা ত্যাগ কৰা জয়ন্ত বৰা অচিৰেই কংগ্ৰেছত যোগদান কৰিব। অৱশ্যে আমি এটা খবৰ পাইছোঁ যে জয়ন্ত বৰা তেখেতে এইবাৰ টিকট নাপায় উপ নিৰ্বাচনত, কিন্তু আপোনাৰ 26-ত তেখেতক প্ৰক্ষেপ কৰা হ'ব। এইবোৰ কথা সঁচানে বাৰু? জয়ন্ত বৰা ডাঙৰীয়া কালি মই লগ পাইছিলোঁ। মই তেখেতক কৈছোঁ যে আপুনি যিহেতু বিজেপিৰ দৰে এটা সাম্প্ৰদায়িক দল ত্যাগ কৰিছে, গতিকে অসমৰ জাতীয় স্বাৰ্থত বিজেপিক প্ৰতিহত কৰিবলৈ আপুনি আমাৰ লগলৈ আহক আৰু মই তেখেতক আমাৰ দলত যোগদান কৰিবলৈ আহ্বান জনাইছোঁ। মই সুধিছিলোঁ যে এনেকুৱা এটা আমি খবৰ পাইছিলোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ বা আপোনালোকৰ AICCৰ নেতাৰ সৈতেও কথা হৈছে যে 26-ত জয়ন্ত বৰাক প্ৰক্ষেপ কৰা হ'ব, কাৰণ এতিয়া সমষ্টিটো যিহেতু ডিলিমিটেশ্যনৰ পিছত SCU হৈ গ'ল। আপুনি কি কয় সম্পৰ্কে? জয়ন্ত বৰা এজন সম্ভাৱনাপূৰ্ণ যুৱক, তাত কোনো সন্দেহ নাই। তেখেতে এবাৰ ইলেকশ্যন খেলিছেও, অকলে অকলে খেলি যথেষ্ট ভোট পাইছে। সেইকাৰণে কালি মই তেখেতক লগ পাই পেলাই কৈছোঁ যে আপোনাৰ যিটো পটেনচিয়েল আছে সেইটো আমি অভাৱতে লোকচান হ'বলৈ দিব নালাগে। এতিয়া গোটেই দেশতে ৰাজনৈতিক ধাৰা দুটা, এটা NDA, এটা ইণ্ডিয়া। অসমতো মূল পাৰ্টি দুটা, BJP আৰু কংগ্ৰেছ। যিহেতু BJPয়ে আপোনাক প্ৰতাৰণা কৰিছে আৰু আপুনিও BJPক বেয়া পাইছে, গতিকে BJPৰ বিৰুদ্ধে যুঁজিবলৈ শক্তিশালী মঞ্চখনৰ নামেই হৈছে কংগ্ৰেছ। গতিকে আপুনি কংগ্ৰেছত যদি যোগদান কৰে আমি আদৰণি জনাম আৰু আমাৰ দলত যোগদান কৰাৰ পাছত কোনো আমি নতুন পুৰণা বিচাৰ নকৰোঁ। হয়, তেওঁ সকলো ধৰণৰ সম্ভাৱনাৰ দুৱাৰ খোলা থাকিব। Presented by Italian olive oil aru bhekhajor gunere samriddha Jack olive oil body oil. Jammu Kashmir nirbachanor pasot punor arambho hoise khontrakbadir akraman. Presented by Italian olive oil aru bhekhajor gunere samriddha Jack olive oil body oil. Dupora sangbad obbahoto rakhim, samoy hoise eta banijik birote. TMT laga eitu my thun still na hoy hosta hoy boss.